জীবন নদী জোরে জোরে রয় ভাবনার সাথে। মোৰ যদি কেতিয়াবা কিবা ভুল হয়, মোৰ ছোৱালীজনীয়ে যদি কিবা ভুল কৰে, তই মোক ক্ষমা কৰি দিবি, তাইকো ক্ষমা কৰি তই বুজাই বঢ়াই ল'বি। খাবলৈ পালে একেবাৰে উফন্দি উঠে। ময়ো দিছো নহয় বাপেকে চিতল মাছ তিনি পিচ দিছো। মাই ইনটেনশ্যন ৱাজ নট লাইক দ্যাট। আফটাৰ অল তেওঁ মোৰ ভিন্ন হয়। দাদা শাৰীৰিকভাৱে অক্ষম হ'ব পাৰে, কিন্তু তেওঁৰ এক্সিষ্টেঞ্চ বা প্ৰেজেঞ্চ এইখন ঘৰৰ পৰা ইনভেলিড হৈ গ'ল। কি ধান্দাৰ কথা কৈছে ছাৰ? যিটো ধান্দাৰ কাৰণে আপুনি প্ৰায়ে লুকাই থাকিব লগা হয় এটা প্ৰকাণ্ড গুদাম ঘৰত য'ত সূৰ্যৰ পোহৰ নপৰে। বৰ আকৰ্গোজ স্বভাৱেৰে মই ডাঙৰ হ'লোঁ। মা ঢুকোৱাৰ পিছত বায়ে মোক বহুত কষ্ট কৰি ডাঙৰ কৰিলে। যেতিয়া যেনেকৈ যি বিচাৰোঁ তাই সকলোখিনি মোক আনি দিছিল। তাৰপাছত আৰু কি, মাছে ভাতে খাই বুঢ়া একেবাৰে ইম'শ্যনেল। আনন্দত ফূৰ্তিত কি কৰিব কি নকৰিব একো তৎ ধৰিবই পৰা নাই। মই কিন্তু আলপৈচন ধৰাত একো হেৰ ফেৰ কৰা নাই। বুঢ়াৰ দিল আজি একেবাৰে খুচ হৈ গৈছে। বুঢ়াক আৰু অলপ বেছিকৈ খুৱাব লাগিছিল যাতে জিন্দগীত কেতিয়াও নেপাহৰে। খুৱাইছো খুৱাইছো, আজি মালিনীও গম পাই গৈছে মোৰ আদৰ সাদৰৰ পৰিমাণ। মাত্ৰ ভাতখিনি দিওঁতেহে পৰি গ'ল। হোৱাট? নহয় অ', মালিনীয়ে ভাত দিবলৈ আহিছিল, মই বোলো ময়েই দি দিওঁ। তাতেই লাগি গ'ল নহয় খেলি মেলিখন। দিয়া মালিনী, দেউতাক ভাত কেইটামান দিয়া। মালিনী পিছলিয়ে গৈছিল নেকি জানো? প্ৰতিভক্তি চোৰৰ লক্ষণ। মানে মানে আৰু কি, হস্পিটেলিটি বেছি হৈছিল তোমাৰ, মানে সীমা চেৰাই গৈছিল চাগে। আমি কি কথা পাতি আছিলোঁ দাদা ভাই? চকীৰ কথা? না না, খতম কৰাৰ কথা। আচ্ছা, এতিয়ালৈকে বাৰু কিমানক খতম কৰিবলগীয়া হ'ল? ছাৰৰ যে কথা, আমাৰ ধান্দাত তেনেকুৱা সৰু সুৰা দুই এটা কেছ থাকেই। ৰাইট, আৰু ডাঙৰ কেছ তেনেকুৱাই হৈছিল নেকি জানো? মই আকৌ ভাবিলো বুঢ়াক সোপাকেই বাঢ়ি দিওঁ, বুঢ়াই খাব আৰু। ভিনদেউ একো নকলে তোমাক? এনেই দেখোন ভিনদেউ ভাত পেলালে সহ্যই নকৰে। ভিনদেউ দেখোন তেনেকুৱা একোৱে নকলে, খালি বুঢ়াৰ হাতখন ধুই আহিবলৈহে ক'লে। তুমি বাচি গ'লা ৰূপা, নহলে ভাত পেলালে ভিনদেউ যি কণে কৰে, কৃষকৰ তেজ ঘাম এইবোৰ কৈ যে কিমান কথা শুনায়। আমাৰ দাবী মানিবই লাগিব, মানিবই লাগিব। এই কৃষকৰ ওপৰত অত্যাচাৰ নচলিব, এই ভূমিত কোনো অন্যায় নচলিব। জাপি আৰু নাঙলৰ শপত খাই কৈছো, ৰাজনৈতিক দলৰ হৈ আমি নিজকে নিথৰুৱা নকৰো। লাবু, তোৰ আকৌ আৰম্ভ হ'ল। আৰম্ভ হ'ল মানে এবাৰ আমি নেৰিছো, এবাৰ মই 5,000 কৃষকৰ সৈনিক দল লৈ আহিছো। হয় তৰিম নহয় মৰিম। ছাৰ আপুনি কি খাব? গুলি। গুলি মানে ছাৰ? গুলি খাম নেকি সুধিছে যে আপুনি মোক? কি যে কয় ছাৰ! নহয়, গুলিৰ বাহিৰে বেলেগ খোৱাৰ অভ্যাস নাই যে আপোনালোকৰ। গুলিৰ বাহিৰে বেলেগ কিবা খুৱাব পাৰিব জানো? ছাৰে মোক কিবা কচাই বুলি ভাবিছে। কচাই? এই মাংস কাটে যে, চিচি না, ইমান নিচ আৰু তলৰ কাম আপুনি কিয় কৰিব? আপুনিতো তাতকে ওপৰ। ওপৰত মানে ছাৰ? ওপৰত মানে ওপৰত, ডাইৰেক্ট শ্বুট। ৰাম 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 ৰাম। মোৰ সৈনিকৰ তেজ ৰঙা, কিন্তু তাৰ শক্তি তাতোতকৈ ভয়ংকৰ। মোৰ সৈনিকৰ হাত দুখন, কিন্তু তাৰ শক্তি ৰাৱণতকৈ ভয়ংকৰ। এই দেশৰ মাটিত বিদেশীৰ প্ৰৱেশ নচলিব, খেতি কৰি জীয়াই থকা মানুহৰ ওপৰত অমানুহৰ অত্যাচাৰ নচলিব। ইয়াক কিবা এটা কৰাহে, আকৌ গ'ল। গ'ল মানে এতিয়ালৈ যোৱা নাই, এতিয়াও আমাৰ কৃষকৰ শক্তি শেষ হৈ যোৱা নাই।
শেষ বিন্দু তেজ থকালে আমি আমার মাটির হকে যুঁজি যাম। এই বাপেক চিনি পোৱা নাই, এটা সুযোগ লাগে মাত্র আমার সুযোগ। আহ, সুযোগ এটা উলিয়াই দিও। এনেকে মাতিলে নহব, ভালকে মাতিব লাগিব, সন্মান সহকারে মাতিব লাগিব। আমি আলোচনাত বহিম, কিন্তু আমার অধিকারের কথা পাতিব লাগিব। আচ্ছা, ইয়ালে সংকল্প আহিছিল নেকি? মই সুধিছো, ইয়ালে সংকল্প আহিছিল নেকি? নাই অহা। কিয় সুধিলে? নাই, এনেই সুধিলো। আপোনালোক দুজনৰ ভাল বন্ধুত্ব বুলি জানো যে। বন্ধুত্ব? তেনেহলে কি দুশ্মনী? ছাৰে যে কেকুৰাই ধৰা দি একেবাৰে চেপি ধৰে। নাই নাই, কোনো দুশ্মনী নাই। নথকাই ভাল, দুশ্মনী কৰিলে সকলো কথা ওলাই পৰিব যে। সকলো কথা মানে? লাহে লাহে সব গম পাই যাব। আচ্ছা, মই তেতিয়াহ'লে আহোঁ। যায় নেকি? থাকিব লাগিছিল নেকি, নে আপোনাকো লগত লৈয়ে যাওঁ? বলৈ লগত লৈ যোৱাৰ কথা কৈছিল। মোৰ ঘৰলৈ নিয়াৰ কথা যে কোৱা নাই সেইটো আপুনি বুজি পাইছে নিশ্চয়। হয়। থানালৈ? মানে? থানালৈ নিয়াৰ কথা কৈছোঁ। থানালৈ মোক কিয় নিব? এদিনটো নিবই লাগিব, আৰু আপুনিও যাব লাগিব। দাদা ভাই, উপায় নাই, এদিনটো আপুনি যাবই লাগিব। নো ওয়ে ইজ আউট, বাই বাই। মই ইয়ালে কেনেকুৱা আহিলো, কেতিয়া আহিলো? যোৱা বছৰে আহিলা, সাঁতুৰি আহিলা। কি যে কয় মামা, তোৰ এই বেমাৰটো কেনেকৈ ঠিক হ'ব লাগিব? তেজত অহা বেমাৰ ঠিক নহয়, কিন্তু বেমাৰ আৰু বেমাৰীৰ অদ্ভুত মিল আছে। যে কিছুমান বেমাৰীক দেখিলে গম পোৱা যায় যে তেওঁৰ এটা বেমাৰ হৈ আছে, কিন্তু কিছুমান বেমাৰীক দেখিলে গম পোৱা নাযায় যে তেওঁক এটা ভয়ংকৰ বেমাৰে আক্ৰমণ কৰি আছে। তারমানে আপনি আর মই? প্রথমবিধ মই, দ্বিতীয়বিধ আপনি। মানে? মানে একবার সিম্পল মামা, মামিক দেখিলে গম পোৱা না যায় যে তেওঁৰ এটা বেমাৰ হৈছে। ঐ, মোৰ আকৌ কি বেমাৰ হৈছে? বার্ধক্য। লগন সহযোগ কৰিছে হিমালয়ান নিম ফেচ ৱাছ, নেৰোলেক সুৰক্ষা, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, হকিন্স প্ৰেচাৰ কুকাৰ, বিপ্লান চেলুন চিক্ৰেট হেয়াৰ কালাৰ, ইউ আৰ শ্বাইনিং আৰু চাইকেল পিয়ৰ আগৰবাতি। বৃদ্ধ বেমাৰ, বৃদ্ধ হলে যে কিছুমান বেমাৰ লম্ভে, সেইটো লম্ভিছে আপোনাৰ গা। তই এইবোৰ কি কৈছ? কি ভূতে লম্বিছে মোক? লোভ, লোভ, লোভ মামি, লোভ, সম্পত্তির লোভ, টাকা পয়সার লোভ, এইটো বড় ভয়ানক বেমার। বৃদ্ধ বয়সত এইটো বেমার ভাল নহয়। ইয়ার কথাবোর দেখুন দিনে দিনে চেঞ্জ হয়ে যাব ধরেছে। চেঞ্জ সকলোৱে হৈ আহিছে, মাত্র তুমিহে চেঞ্জ হোৱা নাই। মই আকৌ কি চেঞ্জ হ'ব লাগে? ধৰা পৰি আহিছে সকলোৰে সন্মুখ, গতিকে নিজকে অলপ বচাই চলিবা, নহ'লে চব বন্ধ হ'ব। কথা ক'বলৈ আহে, কিবা চেঞ্জ দেখিছে মোৰ গাত। আৰু আৰু এই লাভটো মোক বুঢ়ী বুলি ক'বলৈ আহে। ইমান ধুনীয়াকে নিজকে মই মেইনটেইন কৰিছোঁ, মোৰ নিচিনাকৈ কোনোবাই পাৰিব? মই যদি এতিয়াও কোনোবা প্ৰডিউচাৰৰ ওচৰলৈ যাওঁ, মোৰ বাবে হাজাৰটা কেৰেক্টাৰ লিখি দিব, আৰু ইহঁতে কথা ক'বলৈ আহে। এনেকৈ দিনবোৰ পাৰ হৈ গৈ আছে, আৰু ময়ো যিমানটো পাৰোঁ ঘৰখনৰ প্ৰতি থকা দায়িত্ব কৰ্তব্য শ্ৰদ্ধা আৰু নিষ্ঠা সহকাৰে পালন কৰিবলৈ যত্ন কৰি আহিছোঁ। আৰু আদিত্যই আপোনাৰ প্ৰতি থকা দায়িত্ব সুন্দৰকৈ পালন কৰি আহিছে, সি কেৱল আপোনাক
মৰমেই নহয় শ্ৰদ্ধাও কৰে। অ' আপোনাক এটা কথা ক'বলৈ পাহৰিলোৱে নহয়, দেউতাই আপোনাৰ নামত থকা একাউণ্ট, বিজনেছৰ দৰকাৰী কাগজ পত্ৰবোৰ আদিত্যৰ নামত ট্ৰান্সফাৰ কৰিবলৈ খুজিছিল, কিন্তু সি কথাটো একেবাৰে নেমানিলে। আৰু দেউতাই কি কৰিলে জানে? মোক নুসোধাকৈ সকলোখিনি মোৰ নামত ট্ৰান্সফাৰ কৰি দিলে। নাজানো ইমান গধুৰ দায়িত্ব এটা মই পালন কৰিব পাৰিম জানো। এতিয়া ঘৰখনৰ সকলোৱে আপুনি সুস্থ হোৱালৈ ৰৈ আছে, আৰু মোৰো দৃঢ় বিশ্বাস আপুনি অতি সোনকালে সুস্থ হ'ব। আহক, ৰাতি বহুত হ'ল, শুব লাগে। বাহ, আজিচোন আৰ্মি চাহাব সোনকালেই পাৰ্ক পালেহি, টোপনি নাহিল নেকি ৰাতি? বয়স হ'লে লাহে লাহে টোপনি কমি যায়, আৰু এতিয়া লাহে লাহে চিৰদিনৰ বাবে শুবলৈ বাদ দিয়েহে কথা। কি হ'ল আজি দেখোন ইমান নিৰাশাৰ কথা? সিদিনা প্ৰথমবাৰ মোক লগ পাই বহুত জোচ দিলে, আৰু আজি নিজৰে যুঁজ নোহোৱা হৈ গ'ল। সিদিনা আপুনি মোক সীমান্তৰ যুদ্ধৰ কথা কৈ কৈ বহুত প্ৰেৰণা দিলে, কিন্তু আজি কি কৰিব দিবাকৰ বাবু, কেতিয়াবা কেতিয়াবা জীৱনটোৱে কঠিন বাস্তৱৰ মুখামুখি হ'ব লগা হয়। ৰূপাঞ্জলী, কি কৰিছা কিচ্ছেনা? বাৰু আপুনি কওকচোন, আপুনি ছোৱালী ঘৰলৈ গৈছিলে নহয়, কেনেকুৱা লাগিল? এই জীৱনটোৱেই হ'ল খেলপথাৰ বুজিছে, ইয়াত সুখ আৰু দুখ দুটা গ'ল পষ্ট। আমি মানুহবোৰে দুখৰ পৰা বাচিবলৈ আৰু সুখক জিকাবলৈ অবিৰাম দৌৰি আছো। আরে বাহ, কি ফিলোসফি, কি সাহিত্য! আপনাক মই মানিছো দেই, আপোনাৰ দৰে এজন মানুহৰ বন্ধু হবলৈ পাই মই নিজকে ধন্য মানিছো। অর্থাৎ আপুনি ইয়াৰ ফ্লেটটোলৈ আহিল বুলিহে, আন ঠাইলৈ গুচি যোৱা হলে লগে নাপালোহেঁতেন। সেইখনো এখন খেলেই দিয়কচোন, আমি দৌৰি দৌৰি এইখিনি ঠাই ওলালো, আপুনি মোক পাই গ'ল, মই আপোনাক পাই গ'লো, এতিয়া দুয়ো মিলি গ'ল দিয়াহে কথা। দিম দিম, ৰ'ব, সময় আছে নহয়, মাত্ৰ শক্তিবান হৈ থাকিলেই হ'ল। মানে মই ইণ্টাৰনেল ফৰ্চৰ কথা কৈছোঁ। হেৰি, নমৰালৈকে শক্তিশালী হৈ থাকিম হে, কোনে ৰুধিব আমাক? এতিয়াহে ওলাইছে সৈনিকৰ ভাষা, বেছ জচিলা মানুহ আপুনি, আৰু আপোনাৰ লগত থাকিলে আৰু এখন সীমান্তৰ যুঁজ যুঁজিব পাৰিম বুজিছে। মোৰ ছোৱালীজনীৰ গা বেয়া গৈছে, এজনীয়ে ছোৱালী বৰ আলাসাত তুলিলোঁ, ইমান দূৰলৈ বিয়া দিবলৈ বিচৰাই নাছিলোঁ, কিন্তু নিজে পচন্দ কৰিলে, জোঁৱাই বৰ বিজি থাকে হে। দিল্লীত নাথাকে জানো? জোঁৱাই কি কৰে বুলি কৈছিল? সাংবাদিক, চেনেলৰ, নেশ্যনেল চেনেলৰ, ডিউটিৰ কোনো লাগবান নাই। যোৱাকালি ৰাতি ছোৱালীজনীয়ে ফোন কৰিছিলে, বুজিছে, গাটো বোলে বেয়া, শুনাৰ পৰা মনটো ভাল নহয়, এতিয়া যাওঁ বুলিও যাব নোৱাৰোঁ। অকলশৰীয়া মানুহ আৰামছে যাব পাৰে, এই আৰামছেটোৰে কিছুমান কাম কৰিব নোৱাৰি। বাৰু আপুনি কওকচোন, আপুনি ছোৱালী ঘৰলৈ গৈছিলে নহয়, কেনেকুৱা লাগিল? খুব খালে যেন পাইছোঁ। খুব খালোঁ বুলি কেনেকৈ বা ধৰিব পাৰিলে? মৰ্ণিং ৱাকলৈ দেৰি হোৱাৰ বাবে খাই বৈ পেট গুদুৰ হৈ সাৰেই নাপালে চাগে। নাই নাই, তেনেকুৱা একো নহয়, তেওঁলোকৰ ঘৰলৈ গৈ ভালেই লাগিল, আৰু কুলেন্দ্ৰ মোৰ বন্ধু মানুহ, আৰু তাকতো মই জানোৱেই,
আৰু বাকীবোৰ মানুহকো মোৰ ভালেই লাগিল। কেৱল মোমা একক নাপাল, কিবা কাৰণত বাহিৰলৈ ওলাই গৈছিল। আৰু খোৱা বোৱা এৰেঞ্জমেণ্ট চাগে সাংঘাতিক আছিল নহয়? আছিল আছিল, ভালেই আছিল। পিছে এইটো বয়সতনো আৰু কি খাব, তথাপিও চিতল মাছ 3 পিচ খাইছোঁ বুজিছে। জোঁৱাইৰ মাক আৰু মামীয়েকে জোৰ কৰি কৰি মোক খুৱাইছে। নুখুৱাবনে? মামীয়েকে ৰান্ধিছিল চিতল মাছৰ আঞ্জা, বুজিছে কি সোৱাদ। মালিনী এইখিনি দি দিবা। ৰূপাঞ্জলী, কি কৰিছা কিচ্ছেনা? ওলাই আহা। আৰু ইমানবোৰ মানুহৰ ভাত বনাবলৈ তুমি ভাড়া দি অনা কুক নহয় নহয়? বেচাৰী মালিনীজনীয়ে, মানে মোৰ ডাঙৰ ছোৱালীজনীয়ে, দামী মাছ দামী মছলা ঘৰত নাপালেই নহয়, আৰু মইনো সেইবোৰ কোৰ পৰা আনি দিম কওকচোন? আদৰ্শক চোৱা চিতা কৰাৰ নামত তুমি এইবোৰ কামৰ পৰা আঁতৰি থাকিব নোৱাৰিবা। নহয় মা, আপুনি মোক ভুল বুজিছে, মই আঁতৰি থাকিবলৈ বিচৰা নাই। এটা কথা, অসমীয়া মানুহৰ ঘৰলৈ আলহী আহিলে চিকেন মাটন মাছ এইবোৰ কমন খাদ্য। আমি কিন্তু কাইলৈ খাতি নন ভেজ থলুৱা খাদ্য। মালিনী, সকলে থকা মুহূৰ্তবোৰত তুমি মোক মামা বুলি নেমাতিবাচোন, বেয়া লাগে। এনেই মতাটো বেলেগ কথা। লগন সহযোগ কৰিলে হিমালয়া নিম ফেচ ৱাছ, নেৰোলেক সুৰক্ষা, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, হকিন্স প্ৰেচাৰ কুকাৰ, বিপ্লান চেলুন চিক্ৰেট হেয়াৰ কালাৰ, ইউ আৰ শ্বাইনিং আৰু চাইকেল পিয়'ৰ আগৰবট্টি।